বনমনি বিহকল পুনৰবাৰ মোৰ বেবিবয়ছৰ ক্রিয়েটিভ চেনেলটিলৈ সকলোকে স্বাগতম জনাইছো। অভিনয় ক্ষেত্ৰখনলৈ সকলো ফালেই যেন দেখা দিছে ভাল খবৰে। মহময়ী অভিনেত্রী মুন্মি কলিতাৰ পিছতে এইবাৰ জনপ্ৰিয় অভিনেত্রী সুকন্যা ৰাজগুৰু মাতৃ হোৱাৰ দিশে। ছচিয়েল মিডিয়া যোগে জনালে সকলোকে এই কথা। বন্ধুবান্ধীসকল, ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা অস্তিত্বৰ ধাৰাবাহিকখনত এইবাৰ সুকন্যা ৰাজগুৰু আৰু তেখেতৰ স্বামী দেৱাশিষ একেলগে অভিনয় কৰি আছে। অস্তিত্ব ধাৰাবাহিকখনত পাহাৰীৰ চৰিত্ৰত অভিনয় কৰি থকা সুকন্যা ৰাজগুৰু ৰিয়েল লাইফত মাক হ'বলৈ ওলাইছে। হয় বন্ধু বান্ধৱীসকল, সুকন্যা ৰাজগুৰুলৈ জনাইছোঁ অভিনন্দন। 2019 চনৰ জুন মাহত সুকন্যা ৰাজগুৰু আৰু দেৱাশিষ বৰঠাকুৰ বিবাহপাশত আবদ্ধ হৈছিল। সম্পূৰ্ণ 2 বছৰ দুয়ো একেলগে অতিক্ৰম কৰাৰ পিছত তেওঁলোকৰ দুয়োৰে জীৱনলৈ আহিল এই ভাল খবৰটি। সঁচাকৈ আমিও আমাৰ চেনেলৰ তৰফৰ পৰা দুয়োকে জনাইছোঁ অভিনন্দন। সুকন্যাই পঞ্চামৃত খোৱাৰ কিছু ভাল লগা দৃশ্য ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি জনাই সকলোকে। ভিডিঅ'টো ইমানেই আছিল, ভাল পালে শ্বেয়াৰ কৰিব আৰু আপোনালোকৰো মন্তব্য তলত নিশ্চয় কমেণ্ট কৰি জনাব। আজিলৈ বাই বাই ফ্ৰেণ্ডছ।